মালিগাঁও ব্ৰিজৰ ফলত মানুহৰ কাৰণে খোজ কাঢ়িবই জাগা নাই। কাছাৰী ঘাটলৈতো যাব নোৱাৰোঁৱে, এই ব্ৰিজখনত উঠিব পাৰিলে কিবাকে ইয়াৰ পৰা চাম বুলি ভাবিছোঁ। মানুহ শ্ব' ষ্টাৰ্ট হ'লে যাবই পৰা নাই, গৈ আছোঁ আগলৈ। গাড়ী পাৰ্কিং যাওক, ৰাস্তা আধালৈ গাড়ী পাৰ্কিং কৰিছে। মানুহ চাওকচোন, গোটেই ব্ৰিজখন ভৰ্তি, গাড়ীটো গোটেই ব্ৰিজখনতে পাৰ্কিং কৰিছে। itu kembali kamu ya. Mara I know to do it. जेट है, एरोप्लेन है। कहाँ से? जेट जेट ऐसे दिखता है।
আহিব লাগিছিল 18খন দেখা হৈছে নেকি ছাৰ 18খন কিবা পেলাইছে ছাৰ साइलेंट
ये वाला बड़ा है, ये वाला बड़ा है। मिर्ची मांग पाकिस्तान का फायदा है उनका डिशूट डालो একলা যাইছে মাধুরী
এটা কমি আছে সেই ওলাব মানে কালাৰিংবোৰ দিব লাগে এতিয়া তামাম ৰ'দ দিছে অৱস্থা বেয়া চাই আছোঁ আপোনালোককো দেখাই আছোঁ চাই থাকক बहुत बड़े जी যাবলৈ ওলাইছোঁ চালোঁ এতিয়া যাওঁ ইমান মানুহ আছে ওলাই যাওঁতে কষ্ট হ'ব গাড়ী বহুত দূৰত থৈছোঁ এতিয়া ওলাই যাওঁতে ভাল লাগিব এডোখৰ কেনেকৈ যাব পাৰোঁ ইমান মানুহ আছে মানুহ চাওক কিবাকৈ ওলাই আহিছোঁ 1 ঘণ্টা লাগিলে ব্ৰিজখনৰ পৰা নামোতে গাড়ী থোৱা জেগালৈ